অসমৰ 22খন জিলা সোয়াইন ফিভাৰ আতংক তিনিচুকীয়া আৰু শিৱসাগৰ জিলা স্থানীয় হবে গাহৰি মাংস বিক্ৰী নিষিদ্ধ কৰা হৈছে ৰাজ্যৰ 72টা স্থানত সোয়াইন ফিভাৰ সংক্ৰমণৰ অভিকেন্দ্ৰ হিচাপে চিনাক্ত কৰিছে পশুপালন বিভাগে আৰু এই মন্তব্য মন্ত্ৰী অতুল বৰা সময়ত খুব চাইছোঁ যাতে আৰু ব্যাপক ৰূপত সংক্ৰমিত হ'ব নোৱাৰে তাৰ কাৰণে ইতিমধ্যে তিনিচুকীয়া শিৱসাগৰ জিলাই গাহৰি বিক্ৰী কৰাটো স্থানীয়ভাৱে বন্ধ কৰিছে আৰু এই সম্পৰ্কত ফাৰ্মাৰ্ছখিনিৰ লগত তেওঁলোকে মত বিনিময় কৰিছে এতিয়া যিখিনি তথ্য আমি পাওঁ তিনিদিনৰ ভিতৰত যদি পজিটিভ পোৱা যায় আফ্ৰিকান সোৱাইন ফিভাৰ পজিটিভ পোৱাৰ পিছতে তিনিদিনৰ ভিতৰতে আমি কালিং কৰাৰ ব্যৱস্থা কৰিছোঁ আৰু দহ দিনৰ ভিতৰত যাৰ গাহৰি কালিং কৰা হ'ব তেওঁলোকক পইচা দিয়া হ'ব